বরণীয় আমাদের সংস্কৃতি মিলন দলের পরা লগ্নসকলক আদরণি জানাইছো আৰু আমাৰ কলেজীয় জীৱনৰ অন্তিমটো অনুষ্ঠান আজি পৰিৱেশন কৰিবলৈ আগবাঢ়িছো সকলোৰে সহায় সহযোগ আৰু আশীৰ্বাদ কামনা কৰিছো বহুতো ভুল ভ্ৰান্তি হ'ব পাৰে সকলো ক্ষমা কৰি যাবাক আগুৱাই যাবলৈ আপোনালোকে আশীৰ্বাদ কৰিব নমস্কাৰ মোৰ নাম শ্ৰী ৰাজীৱ শৰ্মা মই পঞ্চম খানবাটিকৰ ছাত্ৰ কলা শাখাৰ ধন্যবাদ
ahora.